নমস্কাৰ জিআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযানৰ ফৰ্ম ফিল আপ কৰোঁতে দিব লগা বিজনেছ প্লেন সম্পৰ্কত। ইতিমধ্যে মই আপোনালোকক কেইবাখনো বিজনেছ প্লেন আগতে দেখুৱাইছোঁ। আজিৰ ভিডিঅ'টোত টেইলাৰিঙৰ সম্পৰ্কত আপোনালোকক বিজনেছ প্লেন কেনেকৈ প্ৰস্তুত কৰিব সেই সম্পৰ্কত এটা এক্সাম্পল দেখুৱাব খুজিছোঁ। টেইলৰিঙৰ বাবে যদি আপোনালোকে কৰে তেতিয়াহ'লে নন ফাৰ্মৰ বিজনেছ ফৰ্মখন ল'ব লাগিব। ইয়াত বিজনেছ টাইপ থাকিব ট্ৰেডিং, মেনুফেকচাৰিং আৰু ছাৰ্ভিচ। এতিয়া আপোনালোকে ছাৰ্ভিচত ইয়াত ৰাইট চিন দিব লাগিব। নেক্সট আহিলে ছাব কেটেগৰী আপোনালোকে টেইলৰিং লিখিলে। নেক্সট আহিলে নেইম অফ দ্য মেম্বাৰ, ইয়াত আপোনালোকে আপোনালোকৰ নিজৰ নাম লিখিব। নিজৰ নামটো সদায় কেপিটেল লেটাৰত লিখিব। নেক্সট আহিলে কণ্টেক্ট ডিটেইলছ লিখিব। আপোনালোকৰ যিটো মোবাইল নাম্বাৰ, যিটো এক্টিভ মোবাইল নাম্বাৰ, সেই মোবাইল নাম্বাৰ লিখিব। নেক্সট আহিলে SHG নেম অফ কোড। এতিয়া SHGৰ যিটো কোড নাম্বাৰ সেই কোড নাম্বাৰটো দিব। ইয়াত মনত ৰাখিব যিটো কোড নাম্বাৰ আপোনালোকে ফৰ্মখনৰ SHGৰ MIS কোড নাম্বাৰ দিছে সেই একেটা কোড নাম্বাৰে ইয়াতো দিব। নেক্সট আহিলে VOCLF আপোনালোকৰ যিটো নাম আছে, মানে বিশেষকৈ আপোনালোক যিটো SHG, গতিকে VOৰ যিটো নাম সেইটো আপোনালোকে ইয়াত ভৰাব, লগত CLFৰ নামটো ভৰাব। নেক্সট আহিলে ডিষ্ট্ৰিক্ট। এতিয়া আপোনালোকৰ ডিষ্ট্ৰিক্ট কি প্ৰথমতে সেইটো ভৰালে। ডিষ্ট্ৰিক্ট মিছন মেনেজমেণ্ট ইউনিট বা ডিষ্ট্ৰিক্ট সেইটো আপোনালোকে ভৰালে। নেক্সট আহিলে ব্লক। এতিয়া BMMU ব্লক বা BMMU মানে ব্লক মিছন মেনেজমেণ্ট ইউনিট সেইটো ভৰাব। কাৰেণ্ট এনুৱেল ইনকাম এজ অন ডেট। এতিয়া আপোনালোকৰ নিৰ্দিষ্ট ডেটটোত আপোনালোকৰ কাৰেণ্ট এনুৱেল ইনকাম কিমান সেইটো আপোনালোকে এই ঘৰটোত ভৰাব পাৰে। ইয়াত ভৰোৱা নাই এই ফৰ্মখনত, কিন্তু আপোনালোকে সেইটো ইয়াত উল্লেখ কৰিব পাৰে, কিন্তু উল্লেখ নকৰিলেও আপোনালোকৰ প্ৰব্লেম নহয়। নেক্সট আহিলে এণ্টাৰপ্ৰাইজ ষ্টেটাছ এক্সিষ্টিং। এতিয়া আপোনালোকে যিটো এণ্টাৰপ্ৰাইজ কৰিব সেইটো এক্সিষ্টিং নেকি নে নিউ। যদি এক্সিষ্টিং তেতিয়াহ'লে আপোনালোকে এক্সিষ্টিং বুলি লিখিব লাগিব, আৰু যদি নিউ তেতিয়াহ'লে আপোনালোকে নিউ বুলি এই ঘৰটোত লিখিব লাগিব। নেক্সট আহিলে প্লিজ মেনশ্যন বিজনেছ এক্টিভিটি। এতিয়া আপুনি কি এক্টিভিটি কৰি আছে সেইটো লিখিব লাগিব। মানে এই ঘৰটোত এইখন ফৰ্মত এই ঘৰটো ফিল আপ কৰা নাই, কিন্তু আপোনালোকে এই ঘৰটো ফিল আপ কৰিব পাৰে। যিহেতু নিউ যদি হয় আপোনালোকৰ ব্যৱসায়টো, যিটো ব্যৱসায় আপোনালোকে কৰিম বুলি ভাবিছে সেই ব্যৱসায়টো যদি আপোনালোকে আৰম্ভহে কৰিব খুজিছে তেতিয়াহ'লে নিউ বুলি লিখিব। আৰু যদি এক্সিষ্টিং হয় তেতিয়াহ'লে এক্সিষ্টিং ইয়াত লিখিলে, আৰু নেক্সট আপোনালোকে মেনশ্যন কৰিব মানে আপোনালোকে কি কৰি আছে। এতিয়া টেইলৰিঙৰ ব্যৱসায়টো ইতিমধ্যে আপোনালোকে কৰি আছে, তেতিয়া আপোনালোকে ইয়াত সেইটোকে লিখিব পাৰিব। নেক্সট হ'ল টাইপ অফ বিজনেছ এক্টিভিটি প্লেন ফৰ প্লিজ মেনশ্যন দ্য বিজনেছ এক্টিভিটি। এতিয়া বিজনেছ এক্টিভিটিটো কি আপোনালোকে ইয়াত উল্লেখ কৰিব। ইয়াত টেইলৰিং আপুনি দেখিছে, টেইলৰিং লিখিব। নেক্সট হ'ল মাৰ্কেটিং এণ্ড চেলছ প্লেন ইন 1 or 2 words, মানে এটা বা দুটা শব্দত আপোনালোকে মাৰ্কেটিং কেনেকৈ কৰিব আৰু বিক্ৰী কেনেকৈ কৰিব সেই সম্পৰ্কত লিখিব লাগে। হাউ টু ইনফৰ্ম দ্য বিজনেছ এক্টিভিটি টু কাষ্টমাৰক আপোনালোকে আপোনালোকৰ ব্যৱসায়টোৰ সম্পৰ্কত কেনেকৈ জনাব। SHG মিটিঙত আপোনালোকে ধৰি লওক সেই সম্পৰ্কত ক'লে, SRLM এই ক্ষেত্ৰত আপোনালোকক ছাপোৰ্ট কৰিলে। নেক্সট আপোনালোকে অনলাইনত বিজনেছটো কৰিব পাৰে, মানে আপোনালোকে ধৰি লওক ফেচবুকত এডভাৰটাইজ কৰিলে, বিভিন্ন ধৰণৰ এডভাৰটাইজৰ জৰিয়তে আপোনালোকে আপোনালোকৰ ব্যৱসায় কৰিব খুজিছে সেই ব্যৱসায়ৰ সম্পৰ্কত জনাব পাৰে। গতিকে সেই কথাখিনি আপোনালোকে যেনেকৈ কৰিম বুলি ভাবিছে তেনেকৈ আপোনালোকে কথাখিনি ইয়াত উল্লেখ কৰিব। 2 বা 3টা শব্দৰ ভিতৰত লিখিলেই হ'ল। ইয়াত লিখা আছে এতিয়া হুৱেৰ টু চেল দ্য প্ৰডাক্টবিলাক ক'ত চেল কৰিব, হাউচ হোল্ড ৱৰ্কছ। নেক্সট এতিয়া চাওক ফাইনেন্সিয়েল প্লেন প্ৰজেক্টেড বিজনেছ প্লেন ফৰ 3 years। ইয়াত 3 বছৰৰ কাৰণে ফাইনেন্সিয়েল প্লেন বনাবলৈ কৈছে, কিন্তু আপোনালোকে মাত্ৰ এটা বছৰৰ বাবে ফাইনেন্সিয়েল প্লেনখন দেখুৱালেই হ'ল। প্ৰথম আহিলে অ'ন ফাণ্ডছ। এতিয়া আপুনি আপোনাৰ নিজৰ পইচা কিমান খৰচ কৰিব, যদি কৰে তেতিয়াহ'লে আপুনি সেইটো উল্লেখ কৰক। প্ৰথম বছৰত আপোনালোকে ধৰি লওক 5,000 টকা নিজৰ পইচা খৰচ কৰিব। আৰু গ্ৰাণ্টছ যিহেতু MMUA পৰা আপোনালোকক 10,000 টকা দিব, গতিকে আপোনালোকে কি কৰিব লাগিব, 5,000 টকা নিজে খৰচ কৰিলে। মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা আঁচনিৰ জৰিয়তে আপোনালোকে 10,000 টকা পালে। আৰু বেংক লোন, ইয়াৰ লগত আপোনালোকে বেংক লোনো ল'ব পাৰে। তেতিয়া বেংক লোন ল'লে আপোনালোকে ধৰি লওক 20,000 টকা, এনেকৈ 20,000 টকা। এতিয়া আদাৰ্ছ অন্যান্য উৎসৰ পৰা যদি আপোনালোকে পইচা আৰু লয় তেতিয়াহ'লে ইয়াত আপোনালোকে উল্লেখ কৰিব। আৰু যদি নলয় তেতিয়া এইকেইটা যোগ কৰিলত কিমান হ'ল চাওক, 5,000, 10,000, 20,000, সৰ্বমুঠ কিমান হ'ল 35,000 টকা। মানে আপোনাৰ টোটেল বিজনেছ প্লেনখন কিমান টকাৰ হ'ব, এখন 35,000 টকাৰ বিজনেছ প্লেনখন প্ৰস্তুত কৰিছে। এতিয়া চাওক এক্সপেঞ্চেছ, এই 35,000 টকা আপুনি ক'ত খৰচ কৰিব, কেনেকৈ কৰিব সেই কথাখিনিও আপুনি দেখুৱাব লাগিব। এতিয়া ফিক্স কেপিটেল কিমান হ'ল আপোনালোকৰ 21,800 টকা। ঘৰ এটা আপোনালোকে ঠিক কৰি ল'ব লাগিব, তাৰ লগত ফাৰ্নিচাৰ লাগিব,
লগতে মেচিনেৰী বস্তু লাগিব আপোনালোকে জানে, বিশেষকৈ আপোনালোকক মেচিন লাগিব। এতিয়া এই গোটেই ফিক্স কেপিটেলখিনিৰ বাবে ধৰি লওক আপোনালোকে 21,800 টকা খৰচ কৰিব। নেক্সট আহিলে ৱৰ্কিং কেপিটেল, মানে ৱৰ্কিং কেপিটেলটো হ'ল 10,000 টকা। ৱৰ্কিং কেপিটেলটো চাওক, মানে কামটো কৰোঁতে আপোনালোকে কি হয়, প্ৰতি সময়তে প্ৰতি মুহূৰ্ততে আপোনালোকে খৰচ এটা আপোনালোকৰ হৈ থাকিব। ব্যৱসায় এটা যেতিয়া আৰম্ভ কৰা হয় তেতিয়া ব্যৱসায়টোৰ কিছুমান স্থিৰ মূলধন হয়, সেই স্থিৰ মূলধনখিনিৰ লগত আপোনালোকে পৰিৱৰ্তনশীল মূলধন যিখিনি ৱৰ্কিং কেপিটেল বুলি কয়, সেই ৱৰ্কিং কেপিটেলখিনি আপোনালোকে তাত খৰচ কৰি থাকিব লাগিব। মানে ৱৰ্কিং কেপিটেলৰ বাবে আপোনালোকৰ ব্যয় হৈ থাকিব। সেই ৱৰ্কিং কেপিটেলৰ ব্যয়খিনিত যেনেকুৱা ধৰি লওক ৰ মেটেৰিয়েলছ, মানে কেঁচা সামগ্ৰী। এতিয়া ধৰি লওক আপোনালোকক গুলি লাগিব, লাইটৰ বিল, ইনভেণ্টৰী, ৰেণ্ট, ইলেক্ট্ৰিচিটি, লেবাৰ এটচেট্ৰা। মানে আপোনালোকে ধৰি লওক দুগৰাকী আৰু মহিলা ল'লে তেওঁলোকক আপোনালোকে মজুৰি দিব লাগিব, লেবাৰ কষ্ট যিটো। নেক্সট ইলেক্ট্ৰিচিটিৰ কাৰণে আপোনালোকে পইচা খৰচ কৰিব লাগিব। ঘৰটো যদি ভাড়ালৈ লৈছে তেতিয়াহ'লে আপোনালোকে ভাড়া দিব লাগিব। এনেকুৱা ধৰণৰ যিখিনি খৰচ সেইখিনি হ'ল ৱৰ্কিং কেপিটেল। সেই ৱৰ্কিং কেপিটেলত ধৰি লওক আপোনাৰ 10,000 টকা খৰচ হ'ব। আদাৰ এক্সপেঞ্চেছ, এতিয়া আৰু যদি আপোনালোকে অন্যান্য খৰচ কিবা ধৰিব খোজে তেতিয়াহ'লে আপোনালোকে এই ঘৰটোত ভৰাব পাৰে। অন্যান্য খৰচটো আপোনালোকে বোলে আমি নধৰোঁ তেতিয়া নাই, যদি বোলে নহয় ধৰোঁ তেতিয়াহ'লে আপোনালোকে ধৰিব পাৰে। ঠিক আছে, নেক্সট চাওক টোটেল কিমান হ'ল। এতিয়া আপোনালোকৰ খৰচ কিমান হ'ল, 31,800 টকা। যদি আপোনালোকে অন্যান্য খৰচটো ধৰি দিয়ে, ধৰি লওক আপোনালোকে অন্যান্য খৰচটো 3,200 টকা ধৰিলে, তেতিয়া আপোনালোকে যিমানখিনি মূলধন পাব, মানে 35,000 টকা মূলধন আপোনালোকে দেখুৱাইছে, তেতিয়া আপোনালোকৰ খৰচো 35,000 টকা হ'ব। গ্ৰ'থ প্ৰজেকশ্যন কি, এতিয়া চাওক, মানে আপোনালোকৰ ইনকাম কিমান হ'ব পাৰে। প্ৰথম আহিলে ৰেভিনিউ থ্ৰু ট্ৰেডিং বিজনেছ। ট্ৰেডিং বিজনেছৰ দ্বাৰা আপোনালোকৰ ৰেভিনিউ ইয়াত 0। নেক্সট আহিলে ৰেভিনিউ থ্ৰু মেনুফেকচাৰিং এক্টিভিটি 0। নেক্সট আহিলে ৰেভিনিউ থ্ৰু ছাৰ্ভিচ অফাৰ। এতিয়া আপোনালোকে যিহেতু ছাৰ্ভিচ অফাৰ কৰিছে, গতিকে আপোনালোকৰ ছাৰ্ভিচ অফাৰৰ পৰা, মানে আপোনালোকে যি সেৱা আগবঢ়াইছে, মানে কাপোৰ কানি চিলোৱা যিটো কাম কৰিছে, তাৰ পৰা আপোনালোকৰ ধৰি লওক 50,000 টকা আপোনালোকৰ ইনকাম আহিলে। আদাৰ ইনকাম, নেক্সট অন্যান্য তাৰ লগত আনুষাংগিক ইনকাম আপোনালোকৰ 8,000 টকা আহিলে। টাৰ্ণ অভাৰ আপোনালোকৰ কিমান হ'ল, মানে অল টোটেল আপোনালোকে কিমান পালে চাওক, 58,000 আপোনালোকৰ ইনকাম হ'ল। এতিয়া এই 58,000 আপোনালোকৰ ইনকাম, নেট প্ৰফিটটো কি হ'ব চাওক। নেট প্ৰফিট আপোনালোকৰ 26,200 টকা। প্ৰফিটটো আপোনালোকে কেনেকৈ উলিয়াব সেইটো আপোনালোকে চাব। চি যিটো অপশ্যন, চিত আপোনালোকৰ কিমান আছিলে, 58,000। সেই 58,000ৰ পৰা আপোনালোকে বিত কি পাইছিলে, মানে টোটেল যিটো আপোনালোকৰ এক্সপেন্সেছ, টোটেল খৰচ কিমান হৈছিলে আপোনালোকৰ 31,800 টকা। মানে 58,000 টকাৰ পৰা 31,800 টকাটো আপোনালোকে বিয়োগ কৰক। বিয়োগ কৰিলে আপোনালোকৰ যিটো নেট প্ৰফিট, মানে নিগুত যিটো লাভ থাকিব, অৰ্থাৎ প্ৰকৃত লাভ আপোনালোকৰ কিমান হ'ব, 26,200 টকা। গতিকে এই অপশ্যনটো সম্পৰ্কত আপোনালোকে বহুতে সুধিছিলে যে নেট প্ৰফিটটো আমি কেনেকৈ উলিয়াম। নেট প্ৰফিটটো কেনেকৈ উলিয়াব, এই ডি = C - D লিখি থৈছে, আপোনালোকে মন কৰিছেনে। চিটোৱে কি বুজাইছে, চিটো হ'ল টাৰ্ণ অভাৰ, মানে এই টাৰ্ণ অভাৰৰ যিটো ভেলু সেইটো। বি টোটেল এক্সপেন্সেছ 31,800 টকা। গতিকে এই চিৰ পৰা বিক বিয়োগ কৰিলে, মানে 58,000 টকাৰ পৰা 31,800 টকা বিয়োগ কৰি আপোনালোকে পালে 26,200 টকা। নেক্সট আপোনালোকে এনুৱেল ইনকামটো উলিয়াই দেখুৱাব পাৰে। এইটো কিন্তু নেদেখুৱালেও হয়, যিহেতু কাৰেণ্ট ইনকামটো কিমান হ'ব সেইটো আপোনালোকে ইয়াত এটা এক্সপেক্টেশ্যনহে কৰিব পাৰিব, মানে আপোনালোকে এটা প্ৰত্যাশাহে কৰিব পাৰিব। গতিকে কাৰেণ্ট ইনকাম যদি 18,000 ধৰি লওক, তেতিয়াহ'লে আপোনালোকৰ নেট প্ৰফিটৰ লগত সেই 26,200 টকাৰ লগত আপোনালোকে যোগ কৰিলে, 18,000টো ধৰি লৈছোঁ, সেই কথাটো চাব। এতিয়া যদি আপোনালোকে যোগ কৰে 18,000ৰ লগত 26,200 টকা, তেতিয়া 44,000 আপোনালোকৰ 200 টকা হ'ব এনুৱেল ইনকাম। এই এনুৱেল ইনকামটো আপোনালোকে নেদেখুৱালেও হ'ব, আৰু যদি দেখুৱায় তেতিয়াহ'লে আপোনালোকে কাৰেণ্ট ইনকামটো এটা এজিউম কৰি ল'ব, মানে ধৰি ল'ব যে কাৰেণ্ট ইনকাম ইমান যদি হয়, তেতিয়া সেই কাৰেণ্ট ইনকামটো নেট ইনকামৰ লগত যোগ কৰি দিব। যোগ কৰি আপোনালোকে এনুৱেল ইনকাম এটা এপ্ৰক্সিমেট দেখুৱাব পাৰে। নেক্সট এতিয়া চাওক ছাবমিটেড বাই, ইয়াত চাইন কৰিব আপোনালোকে, নেম অফ দ্য মেম্বাৰ, কণ্টেক্ট নাম্বাৰ দিব, ৰিমাৰ্কছত একো নিলিখিলেও হ'ব। আজি ভিডিঅ'টোত আমি আপোনালোকক টেইলৰিঙৰ সম্পৰ্কত বিজনেছ প্লেনখন আপোনালোকক দেখুৱালোঁ। আপোনালোকে এই বিজনেছ প্লেনখনৰ দৰে অন্যান্য বিজনেছ প্লেনো প্ৰস্তুত কৰিব পাৰে। যদি ট্ৰেডিঙৰ হয় তেতিয়াহ'লে বস্তুখিনি একেই আহে। বিশেষকৈ ব্যয়ৰ শিতানত আপোনালোকে কি কৰিব পাৰে, ব্যয়ৰ শিতানত যিখিনি বস্তু ইয়াত ধৰা আছে, টেইলৰিঙৰ বাবে যিখিনি লাগিব সেইখিনি যিহেতু অন্য ব্যৱসায়ৰ বাবে নালাগে, গতিকে কেঁচামাল কি লাগিব সেইটো উলিয়াই ল'ব, আৰু সেই অনুপাতে আপোনালোকে
পইচাটো ধৰি পেলাই এনেকৈ বিজনেছ প্লেনখন প্ৰস্তুত কৰিব পাৰে। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি কথা আলোচনা কৰিছোঁ। যদি আপোনালোক উপকৃত হৈছে কমেণ্ট কৰি জনাব। আজিলৈ ইমানেই, ধন্যবাদ।